প্রতিদিনে প্রতিক্ষণে ধ্বংস হৈ আছে ভাৰতৰ উত্তৰাখণ্ড ৰাজ্যৰ যোশীমঠৰ সমগ্ৰ অঞ্চল। সকলো বস্তুৱেই ধ্বংস হৈ যাব, একো নাথাকিব। বাট পথ, ঘৰ দুৱাৰ, গছ গছনি, পাহাৰ পৰ্বত, যিমান যি আছে সকলো ধ্বংস হৈ যাব। সমগ্ৰ অঞ্চলেই পৃথিৱীৰ গৰ্ভত সোমাই যাব। এয়া যেন এক চিৰন্তন সত্য। সঁচাকৈয়ে যোশীমঠ এদিন নহয় এদিন বিলীন হৈ যাব পৃথিৱীৰ গৰ্ভত। আমি মানৱ জাতিয়ে যিমানেই চেষ্টা নকৰোঁ কিয়, এই ধ্বংসলীলা কেতিয়াও ৰখাব নোৱাৰোঁ। আমাৰ হাতত কেৱল কৰিবলগীয়া এটাই আছে, সেইটো হ'ল পলায়ন। এই অঞ্চলৰ পৰা পলায়ন কৰাটোৱেই আমাৰ উত্তম উপায়। দৰাচলতে ভাৰতবৰ্ষৰ অন্যতম ধৰ্মীয় স্থান যোশীমঠ অঞ্চলটো হিমালয় পৰ্বতৰ কোলাত অৱস্থিত। এই অঞ্চলটো হঠাৎ পৃথিৱীৰ গৰ্ভত সোমাব ধৰিছে। ইয়াৰ প্ৰমাণ হ'ল এই অঞ্চলৰ সকলো ঠাইতে ফাট মেলিব ধৰিছে। সকলো ঘৰ দুৱাৰ, বাট পথ সকলোতে ফাট মেলিব ধৰিছে। ই যেন প্ৰথম ইংগিত যে এই অঞ্চলটো পৃথিৱীৰ গৰ্ভত সোমাবলৈ ধৰিছে। এই অঞ্চলৰ সকলো বস্তুৱেই যেন পৃথিৱীৰ বুকুত বিলীন হৈ যাব। এই ধ্বংসলীলা যদি তীব্ৰ গতিত আগবাঢ়িলেহেঁতেন, তেন্তে দেখিবলৈ নিশ্চয় এই দৃশ্যটো এনেকুৱাই হ'লেহেঁতেন। এই ধ্বংসলীলাৰ বৈজ্ঞানিক মূল কাৰণটো কি, ইয়াক বুজিবলৈ হ'লে আমি ভাৰতবৰ্ষৰ ভৌগোলিক দিশটো চাব লাগিব। যোশীমঠ অঞ্চলটো ভাৰতবৰ্ষৰ হিমালয়ৰ ঠিক মাজতে আছে, যদিও এই অঞ্চলটো দৰাচলতে ভাৰতীয় টেকটনিক প্লেটৰ একেবাৰে দাঁতিতে আছে। এই টেকটনিক প্লেটৰ বিষয়ে জানিবলৈ হ'লে আমি টেকটনিক প্লেটৰ বিষয়ে কিছু জানিব লাগিব। বলক আমি এই টেকটনিক প্লেটৰ বিষয়ে কিছু জানি লওঁ। প্ৰথমে দেখিছোঁ আমি এই যোশীমঠ অঞ্চলটো, যিটো নেকি মই গুগল মেপৰ পৰা ডাউনলোড কৰিছোঁ। ইয়াতে দেখিবলৈ পাইছে যে এই যোশীমঠ অঞ্চলটো দৰাচলতে হিমালয় পৰ্বতৰ একেবাৰে মাজ অঞ্চলত দেখা পাইছোঁ। এই অঞ্চলতেই যি বিভীষিকা অৰ্থাৎ ধ্বংসলীলাৰ কাৰ্য আৰম্ভ হৈছে, ইয়াৰ মূল কাৰণ হ'ল ভাৰতীয় টেকটনিক প্লেটৰ মুভমেণ্ট অৰ্থাৎ লৰচৰ। ভাৰতীয় টেকটনিক প্লেট কিহৰ কাৰণে লৰচৰ কৰে আৰু এই ভাৰতীয় টেকটনিক প্লেটটো ক'ৰ পৰা আহিল, ইয়াৰ ইতিহাস প্ৰথমে জনাটো অতিকৈ দৰকাৰ। আলফ্ৰেড বেগনাৰ নামৰ এজন জিঅ'লজিষ্টে 1912 চনতে প্ৰথমে কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী আগবঢ়ায়। এই থিয়ৰী মতে পৃথিৱীৰ ফলকসমূহ অৰ্থাৎ কণ্টিনেণ্টসমূহ ইটোৱে সিটোৰ পৰা পিছলি আঁতৰি গৈ গৈ আজিৰ ৰূপ লৈছেহি, আৰু ই আজিও গতি কৰিয়েই আছে। এই মেপখনত পৃথিৱীৰ ফলকসমূহ দেখুওৱা হৈছে অৰ্থাৎ কণ্টিনেণ্টসমূহ দেখুওৱা হৈছে, প্লেট টেকটনিক যাক কয়, আৰু ইয়াৰ ভিতৰত এইখন হ'ল ইণ্ডিয়ান টেকটনিক প্লেট, গেৰুৱা ৰঙেৰে চিহ্নিত কৰা হৈছে। আমি যদি এই টেকটনিক প্লেটৰ মেপখন অৰ্থাৎ ইণ্ডিয়ান টেকটনিক প্লেটৰ মেপখন আৰু ভাৰতৰ বৰ্তমান মেপখনৰ লগত যদি একেলগে মিলাই চাওঁ, মই এই গুগল মেপৰ পৰা ভাৰতীয় মেপখনৰ এটা স্ক্ৰীনশ্বট লৈছিলোঁ, য'ত নেকি যোশীমঠ অঞ্চলটো আছে। এই ৰঙাকৈ পইণ্ট দিয়া অঞ্চলটোৱেই হ'ল যোশীমঠ অঞ্চল, আৰু এই ৰঙা যিডাল দীঘল এক অঁকা বকা লাইন আছে, এইডাল হৈছে টেকটনিক প্লেটৰ দাঁতি কাষৰীয়া অঞ্চলটো। মই দুইটা মেপকে মিলোৱাৰ চেষ্টা কৰিছোঁ, দেখিবলৈ পাইছোঁ যে এই অঞ্চলতেই এই যোশীমঠ অঞ্চলটো অৱস্থিত, অৰ্থাৎ যোশীমঠ অঞ্চলটো এই টেকটনিক প্লেটৰ একেবাৰে দাঁতিত আছে। এই অঞ্চলতেই বৰ্তমানে যি ধ্বংসলীলা চলি আছে, ইয়াৰ কাৰণটো বুজিবলৈ হ'লে আমি এটা সৰু ভিডিঅ' চাব লাগিব। এই ভিডিঅ'টোত দেখুওৱা হৈছে যে পৃথিৱীৰ উৎপত্তি অৰ্থাৎ উৎপত্তিৰ পিছতে আজিৰ পৰা প্ৰায় 20 কোটি বছৰ আগতে পৃথিৱীৰ মেপখন এনেকুৱা আছিল, য'ত নেকি গোটেই মহাদেশবোৰ লগ হৈ এখন পেঞ্জিয়া নামৰ মহাদেশত সৃষ্টি কৰিছিল, আৰু এই পেঞ্জিয়া নামৰ মহাদেশখনৰ পৰাই
খণ্ড বিখণ্ড হৈ বিভিন্ন ফ্লকৰ সৃষ্টি হৈছিল আৰু এই ফ্লকসমূহ এটা সময়ত পিছলি পিছলি গৈ ভাৰতীয় এটা সৰু প্লেট লৈ আহিছিল আৰু এই প্লেটখনেই আজিৰ ৰূপত ইণ্ডিয়ান টেকটনিক প্লেট বুলি কোৱা হয় আপুনি দেখিবলৈ পাইছে এই লাহে লাহে ভংগন কাৰ্য আৰম্ভ হৈছে এইটো আজিৰ পৰা 20 কোটি বছৰ আগৰ এটা মেপত ধাৰণা কৰা হৈছে আজিৰ পৰা 20 কোটি বছৰ আগতে এনেকুৱা পৰিস্থিতিত আছিল পৃথিৱীখন আৰু লাহে লাহে এই ফলকসমূহ পিছলি গৈ গৈ বিভিন্ন ঠাইত লগ লাগি গৈ আমাৰ ভাৰতীয় টেকটনিক প্লেটখন অৰ্থাৎ ফলকখন পেঞ্জিয়া নামৰ মহাদেশখনৰ পৰা ওলাই আহি এনেকৈ গৈ গৈ এই অঞ্চলত সোমাব ধৰিছে দেখিবলৈ পাইছে এইখন আমাৰ ইণ্ডিয়ান টেকটনিক প্লেট এইটোৱে গৈ এই অঞ্চলত খুন্দা মাৰে যিটো খুন্দা মৰা কাৰ্য আজিও চলি আছে আৰু এইভাৱে সোমাই গৈ আছে এই দেখিবলৈ পাইছে এইভাৱে সোমাই গৈ আছে যাৰ ফলত এই অঞ্চলত ভূমিকম্প বা লৰচৰ আজিও চলি আছে আমাৰ বৰ্তমান ভাৰতীয় ফ্লকখন এইভাৱে এই অঞ্চলত সোমাই গৈ আছে দেখিবলৈ পাইছোঁ আৰু এই অঞ্চলতেই আমাৰ বৰ্তমানৰ যিটো যোশীমঠ হিমালয় পৰ্বত আৰু বিভিন্ন অঞ্চল আমাৰ অসমো এই অঞ্চলতেই পৰে গতিকে আমাৰ অসমতো ভূমিকম্প হোৱাটো বাঞ্ছনীয় এই টেকটনিক প্লেটসমূহ প্ৰতিদিনেই গতিমান হৈয়ে আছে কোনো অঞ্চলত গতি তীব্র আৰু কোনোবা অঞ্চলত মন্থৰ হ'ব পাৰে কিন্তু গতি হৈয়ে আছে আৰু এই গতিমান হৈ থকাৰ কাৰণে এই অঞ্চলসমূহত প্ৰায় ভূমিকম্প বা অগ্নিগড়ি আমি দেখিবলৈ পাওঁ আমি যদি আলফ্ৰেড ৱেগনাৰৰ এই কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰিটিক সত্য বুলি মানি লওঁ যাক নেকি বৈজ্ঞানিক মহলে মানি লৈছে আমিও যদি মানি লওঁ তেন্তে এইটো কথা আমি বুজিবলৈ বা ধৰি ল'বলৈ বাধ্য হ'ম যে আমাৰ পৃথিৱীখনৰ আকৃতি অৰ্থাৎ বৰ্তমানৰ যি দেশ মহাদেশবোৰ যি অৱস্থাত আছে এইবোৰ এটা সময়ত গৈ আকৌ পৰিৱৰ্তনশীল হৈ নতুন এখন মহাদেশৰ বা নতুন নতুন মহাদেশৰ সৃষ্টি কৰিব আৰু এইটো যদিও সময় লাগিব কাৰণ 20 কোটি বছৰ ধৰি অৰ্থাৎ 20 কোটি বছৰ আগতে আমাৰ দেশখন যি আমাৰ মহাদেশখন যি আকাৰত আছিল পেঞ্জিয়া নামৰ এখন মহাদেশত আছিল তাৰে পৰা ভংগন হৈ আহি বা পিছলি গৈ নতুন নতুন মহাদেশৰ সৃষ্টি কৰিছে এনেকৈয়ে আগলৈকে আকৌ নতুন নতুন মহাদেশৰ সৃষ্টি কৰিব যাৰ বাবে আমি এই ফলকসমূহৰ লৰচৰ সদায় দেখিবলৈ পাইছোঁ আৰু এই লৰচৰৰ কাৰণেই ভূমিকম্প অগ্নিগিৰি বিভিন্ন ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ দেখিবলৈ পাওঁ আলফ্ৰেড ৱেগনাৰৰ এই সূত্ৰমতেই ইণ্ডিয়ান টেকটনিক প্লেটখন যিহেতু এছিয়া মহাদেশৰ সৈতে বিলীন হৈ আছে আৰু ইয়াৰ বাবেই হিমালয় পৰ্বতৰ সৃষ্টি হৈছে এই ফলকসমূহৰ এই গতিসমূহৰ বাবেই এই অঞ্চলসমূহত লৰচৰ হ'বই এইবাবে হয়তো আমাৰ মাজৰ পৰা হিন্দু সভ্যতা নাইকিয়া হৈ গ'ল আৰু যি আমি যি এই যোশীমঠত লৰচৰ দেখিছোঁ অৰ্থাৎ যি ধ্বংস কাৰ্য আৰম্ভ হোৱা দেখিছোঁ এই ধ্বংস কাৰ্যই নিশ্চয় এই যোশীমঠ অঞ্চলকো এটা সময়ত বিলীন কৰি পেলাব পৃথিৱীৰ গৰ্ভলৈ অৰ্থাৎ এই অঞ্চলটো যে পৃথিৱীৰ গৰ্ভত সোমাই পৰিব এইটো নিশ্চিত ই অঞ্চলটো এটা সময়ত হিন্দু সভ্যতাৰ দৰে নাইকিয়া হৈ যাব আমাৰ মাজত এই যোশীমঠ অঞ্চলটো কেৱল এটা ইতিহাস হৈ ৰ'ব এইটো সত্য আৰু ইয়াক কোনো মিথ্যা বুলি ক'ব নোৱাৰে আৰু এইকাৰণেই হয়তো ভাৰত চৰকাৰে সকলো বৈজ্ঞানিককে কৰা নিৰ্দেশ দিছে যাতে ইয়াৰ প্ৰকৃত সত্য কথা যাতে কাৰো আগত নকয় আৰু ৰাইজক আতংকিত নকৰে